নমস্কাৰ ছাত্র ছাত্রীসকল এইটো ভিডিওত মই তোমালোকৰ কাৰণে নবম শ্ৰেণীৰ গণিতৰ চেপ্টাৰ 4 আৰু চেপ্টাৰ 6ৰ কেটামান ইম্পৰ্টেন্ট এমচিকিউ লৈ আহিছো তোমালোকে ভিডিওটো দেখলোকে ভালদৰে মন কৰিবা তে প্ৰথম প্ৰশ্নটো কি আছে তলৰ কোনটো সমীকৰণ ৰৈখিক তে ইয়াত ৰৈখিক সমীকৰণ হবলৈ হলে আমি প্ৰথমতে এটো জানিব লাগিব ৰৈখিক সমীকৰণ কাক কোৱা হয় জিবিলা সমীকৰণৰ কি হয় মাত্ৰা অকল এক হয় জেনে এ তাৰ আৰহিটো হ'ব ax plus by plus c equal 0 হল মানে ইহৰ মাত্ৰা কি হয় অকল এক হয় হেতু কাৰণে এই সমীকৰণটোক আমি কি বুলি কম ৰৈখিক সমীকৰণ বুলি কম যদি মাত্ৰা যদি 2 হয় হেতু হ'ব দ্বিঘাত সমীকৰণ ইয়াত যেহেতু মাত্ৰা এক আছে অকল এটো সমীকৰণ হেতু কাৰণে অপচন হ'ব b2 বাকী বিলাক এবিলাক দ্বিঘাত সমীকৰণ হয় এটো হৈছে ৰৈখিক সমীকৰণ 2 নম্বৰ প্ৰশ্নটো কি আছে x equal 5, y equal 2 তলৰ কোনটো ৰৈখিক সমীকৰণৰ সমাধান তেছোৱা x equal 5 আছে y equal 2 আছে ইয়াত চোৱা অপচন c2 x টোৰ জেগাত যদি আমি 5 টো পুট কৰি দিওঁ y জেগাত যদি মই 2 পুট কৰি দিওঁ পাছে 2 এ কি হ'ব কি কয় 7 দুইটা যোগ কৰিলে আমি কি পাম কি কয় 7 যেহেতু অপচন c সমীকৰণটোতে এই মানকেইটা মানে সেটিসফাই কৰিছে সেইটো কাৰণে ইয়াৰ আনসারটো হ'ব অপচন c2 তিনি নম্বৰ প্ৰশ্ন কি আছে y equal 3x plus 5 সমীকৰণটোৰ বাবে কোনটো সত্য এটা অদ্বিতীয় সমাধান আছে মাত্ৰ দুটা সমাধান আছে অসীমৈক সমাধান থাকে বা আছে আৰু ওপৰৰ এটা অনুসৰি শুদ্ধ উত্তৰ হ'ব অপচন c2 অসীমসংখ্যক সমাধান আছে আৰু এইখিনিতে মই এটা কথা কৈলোঁ তোমালোকৰ যিবিলাক ডিষ্ট্ৰিক্টৰ ইতিমধ্যে হাফ ইয়েৰ্লি এক্সামিনেশ্যন হৈ গৈছে তেওঁলোকৰ মেথছ আৰু ছায়েন্সৰ কুৱেশ্যন পেপাৰবিলাক যদি ছল্ভ কৰিব লাগে তেতিয়াহ'লে মোক হোৱাটছএপ নম্বৰ 7576035045ত পঠাই দিবা মই ছল্ভ কৰি তাৰ ভিডিঅ' আপলোড কৰি দিম ধন্যবাদ এতিয়া চাৰি নম্বৰ প্ৰশ্নটো কি আছে x minus y equal 0 আৰু x plus y equal 2 ৰেখা দুডালে কটাকটি কৰা বিন্দুটো হ'ল কি আছে x minus y equal 0 x plus y equal 2 এতিয়া চোৱা এই গোটেই চাৰিটা বিন্দুৰ ভিতৰত যিটো বিন্দুৱে দুইটা সমীকৰণকে ছেটিছফাই কৰিব সেইটো ইয়াৰ আনচাৰ হ'ব 2 আৰু 2 2 বা 2 বিকলে আমি শূন্য পাম ঠিকেই আছে কিন্তু 2 যোগ 2 কৰিলে 4 পাব লাগিব কিন্তু ইয়াত 2 আছে এইটো কাৰণে এইটো নহয় ইয়াৰ শুদ্ধটো হ'ব অপচন b2 কাৰণ এক্সৰ জেগাতে যদি মই এক পুট কৰি দিওঁ ৱাই জেগাত যদি মই এক পুট কৰি দিওঁ একো পাই গ'লে শূন্য হ'ব আকৌ ঠিক তেনেকৈ এইটো সমীকৰণটো যদি এক্সৰ জেগাত মই 1 পুট কৰোঁ ৱাই জেগাত যদি মই 1 পুট কৰোঁ একে একে যোগ কৰিলে আমি কি পামগৈ গৈ 2 সেইটো কাৰণে অপচন হ'ব b2 নেক্সট 5 নম্বৰ প্ৰশ্নটো কি আছে 3x plus 2y equal 6 সমীকৰণৰ লেখডালে ৱাই অক্ষক ছেট কৰা বিন্দুটো হ'ল ইয়াত তোমালোকেতো আঁকি চাব পাৰা নহ'লে ইয়াত চাবা যিহেতু ৱাই অক্ষক ছেট কৰিব লাগে এক্সৰ লগত কি আছে সহকটো 3 আছে নহয় সেইটো কাৰণে ৱাই অক্ষক ছেট কৰা বিন্দুটো হ'ব 0,3 এইটো তোমালোকে কৰি চাব পাৰা কি আছে 3x plus 2y equal 6 3x plus 2y equal কি আছে 6 আছে মই যদি ইয়াত 3x ৰাখি দিলোঁ 6 minus 2y হ'লগৈ গৈ x equal কি হ'ব 6 minus 2y by 3 এতিয়া যদি মই ইয়াৰ মানকেইটা যদি উলিয়াওঁ এক্স আৰু এইটো ৱাই হ'লগৈ গৈ ৱাই জেগাত মই যদি 0 পুট কৰি দিওঁ 2 নগুণ শূন্য হ'ব 3 ছয়ক যাব দুবাৰ ৱাই জেগাত মই যদি 2 পুট কৰি দিওঁ ৱাই জেগাত মই যদি 3 পুট কৰি দিওঁ তেতিয়া কি হ'ব 3 দুগুণ 6 হ'ব 6 পা 6 গ'লে আমি পামগৈ এক্সৰ মানটো 0 হ'ল এতিয়া মই যদি লেখডাল অংক মানে অংকন কৰোঁ এক দুই তিনি 1,2,3 দিলোঁ 1,2,3 1,2,3 এতিয়া চোৱা এক্সৰ মানটো 2 ৱাই মানটো 0 তাৰমানে বিন্দু হ'ব এইটো আৰু এক্সৰ মানটো 0 ৱাই মানটো 3 এইডাল হ'লগৈ গৈ লেখডাল এতিয়া ৱাই অক্ষ কি বিন্দুত ছেট কৰিলে এইটো 0,3 এই বিন্দুটোৰ স্থানক হ'ব 0,3 সেইটো কাৰণে অপশ্যন কোনটো হ'ব এইটো চৰি এইটো ওলাইছে এইটো অপশ্যন c2 হ'ব 0,3 নেক্সট 6 নম্বৰ প্ৰশ্নটো কি আছে x plus 2y equal 4 সমীকৰণটোৰ এটা সমাধান হ'ল x plus 2y equal 4 এতিয়া কি দুইটা ছাইডে এই ছাইডটো যোগ কৰিলে আমি কি পাব লাগিব 4 পাব লাগিব ইয়াত চোৱা এক্সৰ জেগাত মই যদি 0 বহাই দিওঁ ৱাই জেগাত মই যদি 2 বহাই দিওঁ 2 দুগুণ কি হ'বগৈ গৈ 4 দুইটা সমান হ'ব এক্সৰ জেগাত যদি মই এইটো সমীকৰণ মানে এইকেইটা মান যদি বহাওঁ এক্সৰ জেগাত যদি মই 2 বহাওঁ ৱাই জেগাত যদি মই 0 বহাওঁ 2 নহয় 0 2হে হ'বগৈ এইটো নহয় সেইটো কাৰণে অপশ্যন হ'ব এইটোৱে কাৰণ এক্সৰ জেগাত মই যদি 0 পুট কৰি দিওঁ আৰু ৱাই জেগাত মই যদি 2 পুট কৰি দিওঁ 2 দুগুণ কি হ'বগৈ গৈ 4 যিটো সমান চিহ্ন সোঁহাতৰ সমান হ'ব 7 নম্বৰ প্ৰশ্ন কি আছে ৱাই ইকুৱেল 2x ৰেখাডালত থকা বিন্দুটো হ'ল ৱাই ইকুৱেল 2x দুইটা ছাইডে সমান হ'ব লাগিব এতিয়া ৱাই মানটো যদি -2 পুট কৰি দিওঁ এক্সৰ মান যদি মই -1 পুট কৰোঁ 2 এগুণ 2 হ'ব -2 ঠিক তেনেকৈ ৱাই ফালেও কি হ'বগৈ গৈ -2 হ'ব যিহেতু মই
এই মাইনাস দুইটো পুট কৰিম সেইটো কাৰণে অপশ্যন হ'ব ডিটো ইয়াৰ শুদ্ধ উত্তৰ এক্সৰ জেগাত মই যদি মাইনাচ ওৱান পুট কৰোঁ কি হ'ব দুই এগুণ দুই প্লাছে মানে মাইনাচ কি হ'ব এইটো এইটো চাইডে মাইনাচ দুই ৱাই জেগাত মই কি পুট কৰিব লাগিব মাইনাচ দুই আপুনি কি ল'ব কি কয় মাইনাচ দুই দুইটা যিহেতু সমান হ'ব আনচাৰ হ'ব এইটোৱে তাৰপিছত নেক্সট আঠ নম্বৰ প্ৰশ্নটো চোৱা যদি এক্স ইকুৱেল ওৱান ৱাই ইকুৱেল ওৱান সমীকৰণ থ্ৰী এক্স প্লাছ কে ৱাই ইকুৱেল ছিক্সৰ এটা সমাধান হয় তেন্তে কেৰ মান কি আছিলে এক্স ইকুৱেল ওৱান আছে ৱাই ইকুৱেল ওৱান আছে ইয়াত যদি ওৱান পুট কৰি দিওঁ তিনি এগুণ হ'ব তিনি সেইটো আমি কৰি দেখাই দিছোঁ চাই ল'বা দেই কি আছে থ্ৰী এক্স প্লাছ কে ৱাই ইকুৱেল ছিক্স আছে এক্সৰ জেগাত আমাক কি পুট কৰিবলৈ কৈছে এক আৰু ৱাই জেগাতো আমাক কি পুট কৰিবলৈ কৈছে এক ইকুৱেল ছয় হ'বগৈ গৈ তিনি গুণ তিনি প্লাছ কে ইকুৱেল ছয় কে ইকুৱেল কি হ'বগৈ গৈ ছিক্স মাইনাছ থ্ৰী ইকুৱেল থ্ৰী কে মানটো কি হ'বগৈ গৈ তিনি অপশ্যন হ'ব বিটো ন নম্বৰ প্ৰশ্নটো কি আছে এক্স ইকুৱেল টু ৱাই ইকুৱেল ওৱান থ্ৰী এক্স প্লাছ ফ'ৰ ৱাই ইকুৱেল এই সমীকৰণটো সমাধান হ'লে এইৰ মান হ'ব এক্সৰ জেগাত যদি দুই পুট কৰি দিয়া তিনি দুগুণ কি হ'ব ছয় ৱাই জেগাত যদি এক পুট কৰি দিয়া চাৰি এগুণ কি হ'ব চাৰি ছয় চাৰিয়ে কি হ'বগৈ আনচাৰটো গৈ দহ নেক্সট দশম প্ৰশ্ন কি আছে এক্স ইকুৱেল টু কে মাইনাছ ওৱান ৱাই ইকুৱেল কে সমীকৰণ থ্ৰী এক্স মাইনাছ ফাইভ ৱাই মাইনাছ ছেভেন ইকুৱেল জিৰ' সমাধান হ'লে কেৰ মান হ'ব সমীকৰণটো আমি আগে লিখি লওঁ কি আছে থ্ৰী এক্স মাইনাছ ফাইভ ৱাই মাইনাছ ছেভেন ইকুৱেল জিৰ' আৰু এক্সৰ মান কি আছে টু কে মাইনাছ ওৱান মাইনাছ ফাইভ ইনটু ৱাই মান কি আছে কে ইনটু কে মাইনাছ ছেভেন ইকুৱেল জিৰ' এতিয়া তিনি দুগুণ হ'ব ছিক্স কে মাইনাছ তিনি গুণ তিনি মাইনাছ ফাইভ কে মাইনাছ ছেভেন ইকুৱেল জিৰ' ছিক্স কে মাইনাছ ফাইভ কে হ'লে অকল হ'ব কে মাইনাছ এমছে প্লাছ মাইনাছ টেন ইকুৱেল জিৰ' কে ইকুৱেল কি হ'ব কে ইকুৱেল কি হ'বগৈ গৈ টেন আনচাৰ হ'ব দহ অপশ্যন কোনটো হ'ব তুমি বি টু এঘাৰ নম্বৰ প্ৰশ্নটো কি আছে এক্স প্লাছ ৱাই ইকুৱেল টুত এক্স অক্ষ আৰু ৱাই অক্ষ গঠন কৰা ত্ৰিভুজটোৰ কালি হ'ব এতিয়া চাই ল'বা দেই এইটো কেনেকৈ কৰি এক্স অক্ষ আৰু ৱাই অক্ষ গঠন কৰা ত্ৰিভুজটোৰ কালি এক্স প্লাছ ৱাই ইকুৱেল দুই দিয়া আছে এইডাল এক্স অক্ষ ৱাই অক্ষ এক দুই দি দিছোঁ মইতো এতিয়া চাবা দেই এক্সৰ মান যদি মই ইয়াত মই উলিয়াই লৈছোঁ এক্সৰ মান মই যদি শূন্য বহাওঁ এক্সৰ মান মই কি বহালোঁ শূন্য বহালে ৱাই ইকুৱেল কি হ'বগৈ গৈ চৰি ৱাই মান যদি শূন্য বহাওঁ এক্সৰ মান কি হ'বগৈ গৈ দুই ঠিক তেনেকৈ এক্সৰ মান যদি মই শূন্য বহাওঁ ৱাই ইকুৱেল কি হ'বগৈ গৈ দুই তেনেহ'লে এক্সৰ মান যেতিয়া দুই বহাম ৱাইটো শূন্য আৰু ৱাই মান যেতিয়া শূন্য বহাম এক্সৰ মান মই যেতিয়া শূন্য বহাম ৱাইটো হ'বগৈ গৈ দুই তেতিয়াহ'লে এইকেইটা যদি সংযোগ কৰি দিওঁ এইটো হ'লগৈ গৈ আৰু ত্ৰিভুজটো হ'লগৈ গৈ এইটো ইয়াৰ কালি কি হ'ব হাফ ইনটো ভূমিকোণ উচ্চতা হয় ভূমি কিমান আছে ইয়াৰপৰালৈকে দুই আৰু উচ্চতা কিমান আছে ইয়াৰপৰালৈকে দুইয়ে আছে ইয়াৰপৰালৈকে দুই ইয়াৰপৰালৈ দুই আছে দুই দুই কেঞ্চেল কি হ'লগৈ গৈ দুই বৰ্গ একক অপশ্যন কোনটো হ'ব তবে অপশ্যন হ'ব বি টু বাৰ নম্বৰ হৈছে ৱাই ইকুৱেল টু এক্স সমীকৰণটো এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেল জিৰ' আৰ্হিত প্ৰকাশ কৰিলে হ'ব এইটো হ'ব অপশ্যন চি টু এ এক্স প্লাছ বি ৱাই যিহেতু এই টু এক্স ৱাইটো পিনে বুলি কৈ যাব মাইনাছ ৱাই হৈ যাব সেইটো কাৰণে তাৰ আগত মাইনাছ ওৱান ৱাই এটা দিলোঁ প্লাছ চি যিহেতু নাই সেইটো কাৰণে জিৰ' পাতি পিনে ইকুৱেল জিৰ' পাতি অপশ্যন হ'ব চি টু এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেল জিৰ' তেৰ নম্বৰ প্ৰশ্নটো চোৱা ফাইভ এক্স প্লাছ থ্ৰী ইকুৱেল মাইনাছ ছিক্স ৱাই সমীকৰণটোৰ সমাধান হ'ল এইটো প্ৰথমতে আমি কি কৰিব লাগিব এই ফাইভ এক্স প্লাছ থ্ৰী ইকুৱেল মাইনাছ ছিক্স ৱাই আছে নহয় তাক আমি কি কৰিম প্ৰথমতে থ্ৰীটো আমি থ্ৰীটো বাওঁহাতে লৈ মানে সোঁহাতে লৈ গ'লোগৈ প্লাছ থ্ৰীটো মাইনাছ থ্ৰী হৈ গ'ল এক্স ইকুৱেল কি হ'ব ফাইভটো তললৈ গুচি আহিলে এতিয়া মই যদি ৱাই জেগাত যদি মই মাইনাছ থ্ৰী পুট কৰোঁ ইয়াত যদি মই মাইনাছ থ্ৰী পুট কৰোঁ মাইনাছে মাইনাছে প্লাছ হয় দিওঁ ওঠৰ হ'বগৈ গৈ মাইনাছ থ্ৰী হ'লে কি হ'বগৈ গৈ পাঁচ তলত হ'ব পাঁচ আৰু ওপৰত হ'ব পোন্ধৰ ওঠৰ পানী গ'লে পোন্ধৰ পালোঁ পাঁচে পোন্ধৰখন গ'লে পাম তিনি সেইটো কাৰণে আমি এক্সৰ মানটো কি পালোঁ তিনি আৰু ৱাই ৱাই মানটো পালোঁ আমি মাইনাছ থ্ৰী আনচাৰটো হ'ব অপশ্যন চি এইকেইটা আছিলে চাৰি নম্বৰ চেপ্টাৰটো এতিয়া ছয় নম্বৰ চেপ্টাৰটো চোৱা এখন সমতলত দুডাল ৰেখাই কটাকটি কৰা সৰ্বোচ্চ বিন্দুৰ সংখ্যা হ'ব এটা দুই নম্বৰ হৈছে যদি এটা ত্ৰিভুজৰ দুটা কোণৰ যোগফল তৃতীয় কোণৰ সমান তেন্তে ত্ৰিভুজটো হ'ব সমকোণী ত্ৰিভুজ দুটা কোণৰ যোগফল তৃতীয় কোণৰ সমান
then 30 degree plus 60 degree equal ki hobo laibo 90 degree hoboge aru 90 plus 90 duta jukle ki ba ami 60 degree thik tene ke 45 degree plus 45 degree equal ki hobo 90 jitu 90 re saman hobo eta ei duta gute tinta jukle ami ki pam 60 degree jitu trivujor tinta gunor samasti hoy kone eto hobo samakoni trivuj hol eta kon samakon tar hoboi lagibo tino prashno ki ase eta kon tar sampurok kunor dugun hole kon tu hobo 120 degree jar sampurok kon tu ki hoy 120 ডিগ্রি কোন সম্পূরক কোণটো 60 ডিগ্রি আৰু তাৰ দুগুণ হৈছে 120 ডিগ্রি হল এই সম্পূরক কোণটো দুগুণ হয় 120 ডিগ্রিটো সাইনৰ বছৰ গৈছে যদি দুটা সন্নিহিত কোণৰ যোগফল 90 ডিগ্রি হয় তেন্তে কোণযোগ কোৱা হয় এটো হল পূৰক কোণ পাছৰ গৈছে যদি দুটা সন্নিহিত কোণৰ যোগফল 180 ডিগ্রি হয় তেন্তে কোণযোগ কোৱা হয় এটো হৈছে সম্পূরক কোণ সাইনৰ বছৰ গৈছে যদি দুডাল ৰেখায়ে এনেদৰে কটাকটি কৰে যাতে বিপৰীত কোণ চাৰিটা সমান হয় তেন্তে প্ৰতিটো কোণ হ'ব 90 ডিগ্রি বিপরীত কোণ চাইটা সমান হবলৈ হলে প্ৰতিটো কোণ এনেকে যদি কটাকটি কৰে এটো কোণ 90 এটো কোণ 90 এটো কোণ 90 এটো কোণ 90 হ'ব তেতিয়া গোটেই চাইটা কোণৰ সমষ্টি কিমান হ'ব 360 ডিগ্রি সম্পূৰ্ণ কোণ এতিয়া গোটেই চাইটা কোণ সমান হবলৈ হলে 90 90 90 90 হ'ব লাগিব আঠ নম্বৰ বস্তু কি আছে চিত্ৰ AOB এডাল ৰেখা হলে x-ৰ মান এই গোটেই কিটা আমি যোগ কৰি দিম পামগে চাবা ইয়াত 4x plus 3x plus 7x plus 40 equal কিমান হ'ব 180 ডিগ্রি কাৰণে এটো কি হয় এটা হৰল কোণ হয় 7x equal কি হ'ব এটো এনেকলে মাইনাস হ'ব 140 হ'ব কি কয় x equal কি হ'ব কি কয় 140 বাই 7 equal কি হ'ব কি কয় 20 আনসার হ'ব এটো হল নেক্সট আৰু এটা আছে কি কোৱেশ্চনটো চাই লবা দুটা পূৰক কোণৰ পার্থক্য 30 ডিগ্ৰি হলে ডাঙৰ কোণটোৰ মাপ হ'ব 60 ডিগ্ৰি ডাঙৰ কোণটোৰ মাপ 60 ডিগ্ৰি তেতিয়া হৰু কোণটো কি হ'ব 30 ডিগ্ৰি এতিয়া গৈ 90 ডিগ্ৰি হ'ব কি কাৰণ পূৰক কোণ বুলি যেহেতু কৈছে আৰু হিহঁতৰ পার্থক্য কি হয় 60 माइनस 30 হলে কি হ'ব কি কয় 30 ডিগ্রি আমাক দিছে না পার্থক্যটো 30 বুলি এটো কারণে ডাঙৰ কোণটো মাপ হ'ব 60 ডিগ্রি আৰু সৰু কোণটো মাপ হ'ব 30 ডিগ্রি এইকেইটা আছিল এমচিকিউ কেইটা আৰু বাকি বিলাক চ্যাপ্টাৰ এমচিকিউ মই তোমালোকৰ কাৰণে লৈ আহিম এটো কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ